নমস্কাৰ ফ্ৰেণ্ডছ, এতিয়া মই আপোনালোকক জনাম ইণ্ডিয়ান আৰ্মি ৰিক্ৰুইটমেণ্ট ৰেলী 2080। এতিয়া ইণ্ডিয়ান আৰ্মি ৰিক্ৰুইটমেণ্ট ৰেলীটো হ'ব আপোনাৰ মৰিয়ানীত, হ'ব যোৰহাট ডিষ্ট্ৰিক্টৰ তিতাবৰ মৰিয়ানীত হ'ব। তাত আপোনাৰ কোনকেইখন ডিষ্ট্ৰিকে মৰিয়নী ৰেলীত ইণ্টাৰভিউ কাৰণে আহিব পাৰিব বা কোনকেইখন ডিষ্ট্ৰিক্টৰ ষ্টুডেণ্টবিলাকে ইয়াত আহিব পাৰিব ইণ্টাৰভিউ মাৰিবৰ কাৰণে, ৰেলীত অংশগ্ৰহণ কৰিব পাৰিব, মই সেইটো আপোনালোকক কৈ দিছোঁ। আপোনালোকে ভিডিঅ'টো চাই থাকিব শেষলৈকে। ইণ্ডিয়ান আৰ্মিৰ আপোনালোকৰ যোনটো ৰেলী হ'ব মৰিয়নীত, তাৰ কাৰণে আপোনালোকৰ অনলাইন কৰিব লাগিব আগতীয়াকৈ। যিটো কোৱালিফিকেশ্যন লাগিব মই সেইটো কোৱালিফিকেশ্যনটো কৈ দিম, আপোনালোকে ভিডিঅ'টো চাই থাকক, সকলোবিলাক গম পাব। এতিয়া মেইন কথাটো হ'ল আপোনালোকৰ মৰিয়নীত যোনটো ৰেলী হ'ব, মৰিয়নী ৰেলীৰ কাৰণে আপোনালোকৰ চৰাইদেউ, শিৱসাগৰ, লখিমপুৰ, ধেমাজি, তিনিচুকীয়া, গোলাঘাট, ডিব্ৰুগড়, মাজুলী, কাৰ্বি আংলং আৰু যোৰহাট ডিষ্ট্ৰিক্টৰ লগতে আপাৰ আছামৰ কিছুমান ডিষ্ট্ৰিকে মৰিয়নীত আহিব পাৰিব ৰেলীত অংশগ্ৰহণ কৰিবৰ কাৰণে। আৰু ইয়াত এতিয়া আপোনালোকৰ অনলাইন হৈ আছে, আপোনালোকে অনলাইনটো কৰি লওক এইকেইখন ডিষ্ট্ৰিকে মৰিয়নীত ইণ্টাৰভিউ মাৰিবৰ কাৰণে। তেজপুৰতো হ'ব ইণ্টাৰভিউ, তেজপুৰতো ৰেলী হ'ব বেলেগ বেলেগ ডেটত। তেজপুৰ কোনকেইখন ডিষ্ট্ৰিকে আহিব মই সেইটো জনাই দিম। এতিয়া মই জাষ্ট মৰিয়নীত টো জনাইছোঁ আৰু সেইটো আপোনালোকক অনলাইনত এতিয়া এপ্লাই কৰি থ'ব লাগিব। আৰু অনলাইন যেতিয়া আপোনাৰ ডিচেম্বৰ 2 তাৰিখলৈকে অনলাইন কৰিবলৈ দিছে ইণ্ডিয়ান আৰ্মি অফিচিয়েল ফালৰ পৰা, আৰু এই পোষ্টটোৰ নাম হৈছে ইণ্ডিয়ান আৰ্মি দিছে। ৰিক্ৰুইটমেণ্ট টাইপটো হৈছে আপোনালোকৰ ৰেলী হ'ব, আৰু আৰ্মি ৰিক্ৰুইটমেণ্ট অফিচটো হৈছে ARO যোৰহাট, অৰ্থাৎ আৰ্মি ৰিক্ৰুইটমেণ্ট অফিচ। ৰেলে ভেনিউটো হৈছে মৰিয়নী, অৰ্থাৎ মৰিয়নীতে আপোনালোকৰ ছিলেকশ্যনটো হ'ব। ৰেলীৰ ডেট দিছে আপোনাৰ 17 ডিচেম্বৰ 2018ৰ পৰা 23 ডিচেম্বৰ 2018। এইটো অৰ্থাৎ 5 দিন 6 দিন হ'ব, 17 তাৰিখৰ পৰা 23 তাৰিখলৈকে হ'ব ডিচেম্বৰ। দিন আছে বাৰু ভালেমান, কিন্তু আপোনালোকক আগতীয়াকৈ এতিয়া অনলাইন কৰি থ'ব লাগিব, তেতিয়াহে আপোনালোকে টাইমত এডমিটটো উলিয়াই পিনি ৰেলীত অংশগ্ৰহণ কৰিব পাৰিব। তাত আপোনালোকৰ পোষ্ট দিছে কিছুমান, পোষ্টকেইটা মই কৈ দিছোঁ। ছলজাৰ জেনেৰেল ডিউটি আছে, ছলজাৰ টেকনিকেল নাৰ্ছিং এছিষ্টেণ্ট আছে, ছলজাৰ টেকনিকেল আছে, ছলজাৰ ক্লাৰ্ক SKT, ছলজাৰ ট্ৰেডছমেন আছে। নো পোষ্ট নো মেনশ্যন, মানে ইয়াত কোনো পোষ্টৰ সংখ্যা নাই। যোনে ইণ্টাৰভিউ বা ৰেলীত পাছ কৰিব তেওঁলোকৰ মতে, তেওঁলোকে যোনটো কোৱালিফিকেশ্যন বিচাৰে বা যেনেকৈ প্ৰচেছ কৰিছে সেইটো প্ৰচেছত যদি পাছ কৰে আপোনালোক তেতিয়াহ'লে নিশ্চয় লৈ ল'ব। তাৰ কাৰণে আপোনালোকে ইয়াত বয়সটো বান্ধি দিছে 21 বছৰৰ ভিতৰত হ'ব লাগিব, মানে ধৰি লওক আপোনাৰ 1997ৰ পৰা 2001, অৰ্থাৎ 1997ৰ পৰা 2001চনৰ ভিতৰত জন্ম হ'ব লাগিব, তেতিয়াহ'লে আপোনালোকে ছলজাৰ জেনেৰেল ডিউটি পদটোৰ কাৰণে এপ্লাই কৰিব পাৰিব। লগতে আপোনালোকৰ কোৱালিফিকেশ্যনটো হৈছে গোটেইকেইটা পোষ্টৰ কাৰণে মেট্ৰিক পাছ কৰিব লাগিব, 45% থাকিব লাগিব। যদি আপোনালোক হাই ছেকেণ্ডেৰী পাছ হয় তেতিয়া 33% হ'লেও হ'ব, যদি অকল মেট্ৰিক পাছ কৰি বাকী পিছত একো পঢ়া নাই তেতিয়াহ'লে 45% লাগিব। যদি আপোনালোকে হাই ছেকেণ্ডেৰীও পাছ কৰিলে তেতিয়াহ'লে 33% হ'লে আপোনালোকে ৰেলীত অংশগ্ৰহণ কৰিব পাৰিব। তেনেকৈ বাকীকেইটা পদতো আপোনাৰ দিছে, কোনোবা নহয় কোনোবা এটা পদত আপুনি এপ্লাই কৰিব পাৰিব 45% থাকিলে, নাইবা হায়াৰ ছেকেণ্ডেৰী পাছ হ'লে 33%। মই মোৰ ভিডিঅ' ডিছক্ৰিপশ্যনত গোটেইকেইটা লিংক দি দিম, অফিচিয়েলি লিংককেইটা ন'টিফিকেশ্যন, আপোনালোকে তাত ক্লিক কৰি পিনি চাই ল'ব ভালদৰে ন'টিফিকেশ্যনটো। মই বিশেষ কৈ নাথাকোঁ, গোটেইকেইটাতে আপোনাৰ হায়াৰ ছেকেণ্ডেৰী পাছ হ'লেই হ'ব বা মেট্ৰিক পাছ হ'লে 45%, হায়াৰ ছেকেণ্ডেৰী পাছ হ'লে সিমানেই হ'ব। চ' আপোনালোকে চাই ল'ব। কিন্তু আপোনাৰ ছলজাৰ ট্ৰেডছমেনটোত বিচাৰিছে 10 পাছ হ'ব লাগিব, ছিম্পুলকৈ 10 পাছ হ'লেই হ'ব মেট্ৰিক পাছ, কিন্তু লগত ITI ডিপ্ল'মাখন থাকিব লাগিব, ITI এখন ডিপ্ল'মা থাকিব লাগিব। অকল এটা পোষ্টত বিচাৰিছে ITI ছলজাৰ ট্ৰেডছমেন। তাৰপিছত আপোনালোকৰ 3টা প্ৰচেছৰ ছিলেকশ্যন কৰিব ৰেলীটোত। ফাৰ্ষ্ট হ'ব আপোনালোকৰ ফিজিকেল ফিটনেছ টেষ্ট, লগতে ফিজিকেল ইফিচিয়েঞ্চি টেষ্ট থাকিব। ছেকেণ্ড থাকিব মেডিকেল এক্সামিনেশ্যন,
তার থেকে বড় রিটন এক্সামিনেশন এই তিনটা প্রসেসত আপোনালোকক সিলেকশন কইব তাগানে আপোনালোকে এতিয়া এপ্লাই কৰি থব লাগিব তাৰপিছত যেতিয়া আহিব আপোনালোকে তেতিয়া কো এটা ওয়েবসাইট মুকলি কইব ইন্ডিয়ান আর্মি পারমিট কারণে আপোনালোকে হে পারমিটটো অনলাইনত তুলিয়াই পিনি যোত এপ্লাই করে তাত তুলিয়ে রেলির অংশ গ্রহণ কৰিব পাৰিব আৰু অনলাইনটো আপোনাৰ 18 অক্টোবৰৰ পৰা হ'ব মই তেতিয়া এটা ভিডিও বনাই দিম 18 অক্টোবৰৰ পৰা আপোনালোকে অনলাইন ষ্টাৰ্ট হ'ব আৰু 2 ডিসেম্বৰলৈকে চলিব অনলাইনটো আৰু আপোনালোকে এডমিট কাৰ্ডটো এভেলেবল কেতিয়া হ'ব এই 2 ডিসেম্বৰ দিনাৰ পৰা ষ্টাৰ্টিং হ'ব আপোনালোকে 2 ডিসেম্বৰ দিনাই এডমিট কাৰ্ডটো উলিয়াব পাৰিব আৰু ৰেলিত আপোনালোকে 12 ডিসেম্বৰৰ পৰা আহিব লাগিব তাৰপিছত আপোনালোকৰ ৰিজাল্ট দিব 28 জানুৱাৰী মই ইয়াৰ লিংকটো মই আপোনালোকক দি দিছোঁ বা ভিডিঅ' ডিছক্ৰিপশ্যনত আপোনালোকে ক্লিক কৰি পিনি গোটেইখিনি ডিটেইলছ ভালদৰে চাই লওক নিজেও এবাৰ বাকী নুবুজিলে কমেণ্ট কৰিব থেংক ইউ লগতে ভিডিঅ'টো আপোনালোকৰ ফ্ৰেণ্ডসকলক শ্বেয়াৰ কৰি দিয়ক যাতে সকলোৱে গম পায় আৰু ৰেলিত অংশগ্ৰহণ কৰি চাকৰিটো ল'ব পাৰে চ' শ্বেয়াৰ কৰি দিব যিমান পাৰে লগতে ছাবস্ক্ৰাইব কৰি থ'ব লগতে ছাইডতে অলপ বেল আইকনটো দবাই থ'ব যাতে মই দিয়া ভিডিঅ' আপোনালোকে পাই থাকে যিকোনো জব ৰিলেটেড ভিডিঅ' দি থাকিলে থেংক ইউ